এয়া আনবক্সিং সকলোৰে মোবাইলৰ বাবে এইটো বহুত জৰুৰী আৰু এইটো হ'ল ষ্টেণ্ড এইটো আনবক্সিং কৰিব লৈছোঁ সকলোৰে কৃপাত এই মোৰ বিখ্যাত ছুৰীখনেৰে এতিয়া মই পেট কাটিম ইয়াত এনেকৈ কাটিলোঁ কি দিছে আমি চাম ইয়াত আৰু এইবিলাক ফুটাই বৰ ভাল লাগে আনবক্সিং এনেকৈ কৰে কি আনবক্সিং এইটো ফুটিব এয়া কি কি দিয়ে চাওঁ এইডাল কয় ষ্টেণ্ড ট্ৰিপট 3110 ইয়াত কি কি আছে চাই লওঁ আমি এখন বেগ আহে এই বেগখন একো কামত নাহে কোনো ধৰণৰ কামত নাহে এটা ষ্টেণ্ডডাল চাব বিচাৰিছোঁ এইডাল ষ্টেণ্ড ইয়াক আমি এনেকৈ ভৰিখন মেলি দিব পাৰিম ভৰি হাত মেলিব পাৰিম এইটো খুলি ল'লোঁ আনবক্সিং কৰিলে এনেকৈ কৰিব লাগে চিধা চিধি কথা আৰু এনেকৈ দিলোঁ বন্ধ বন্ধ মানে নলৰে এইডাল লৰিব কাৰণ ইয়াক লক কৰা নাই ইয়াক লক কৰি দিব লাগিব ইয়াতে লক কৰে এনেকৈ ইয়াত লক কৰিলোঁ আৰু এইখন দাঙি দিওঁ এইটো খুলি ল'ম দিন এটা এতিয়া দাঙি ল'লোঁ আৰু খুলিব পাৰি ইয়াত তিনিটা খুলিছোঁ ইয়াক লক কৰিব লাগিব এইফালে খুলি ল'লোঁ এইফালে খুলি ল'লোঁ এইফালে দীঘল কৰি আছোঁ এইফালে খুলি এইফালে খুলি ল'লোঁ এতিয়া চববিলাকক লক কৰি দিব লাগিব আনবক্সিং কৰিলে এনেকুৱা এইটো আমি এনেকুৱাকৈ এটা লৈ আছে এইডাল আমি এনেকৈ এডজাষ্ট কৰিব পাৰিম এইটো নব এইটো খুলিম এইটো আনবক্সিং হৈ গ'ল এতিয়া আমি ব্যৱহাৰ কৰিলে ইয়াত ভিডিঅ'বিলাক নেক্সট ইয়েৰটোৰে কৰিম সকলো ভিডিঅ' চাবলৈ আহ্বান জনালোঁ ইমান দীঘল হয় এইটো এইটো আমি এইটো নেক্সট ভিডিঅ'ত আমি ইয়াৰে ভিডিঅ'বিলাক আপলোড কৰিম মই লকবিলাক মাৰিব পৰা নাই এতিয়া শিকিব লাগিব কেনেকৈ মাৰিম আনবক্সিং কৰি দিলোঁ বাই বাই কাট কাট